আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে অৰুণোদয় হওক, পি এম কিষাণ হওক অৰ্থাৎ স্কলাৰশ্বিপ হওক, নানান ধৰণৰ চৰকাৰী আঁচনিৰ পইচাসমূহ আপোনালোকে অতি সহজ আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে চেক কৰিব পাৰিব। এটা ক্লিকতে আপোনালোকে যিকোনো আঁচনিৰ টকাসমূহ চেক কৰিব পাৰিব। সেইবাবে কেনেকৈ চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে বুজি নাপাব। আপোনালোক যদি চেনেলত প্ৰথমবাৰ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব। প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিব, পি এফ এম এছ বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে যোনটো প্ৰথম লিংক আহিব, এই লিংকটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে পি এফ এম এছৰ অফিচৰ পৰ্টেলটো আহি গ'ল। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচৰ চাইডলৈ আহিব পাৰিব। তাৰপিছত এই থ্ৰী লাইনটোত ক্লিক কৰি দিব। এই থ্ৰী লাইনটোত ক্লিক কৰিলে আপোনালোকে ইয়াত কেইবাখনো অপশ্যন খোল খাব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা পে'মেণ্ট ষ্টেটাছ আছে যে এয়াৰফোনটোত ক্লিক কৰিব। এয়াৰফোনটোত ক্লিক কৰাৰ লগে লগে পুনৰ আকৌ কেইবাখন অপশ্যন খুলিব। ইয়াৰ পৰা আপোনালোকে নাও ইয়াৰ পে'মেণ্ট আছে যে আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এয়াৰফোনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ অলপ ডিটেইল দিব লাগে। ইয়াত প্ৰথমে আপোনালোকে এই আঁচনিসমূহ এপ্লাই কৰোঁতে কোনখন বেংক দিছিলে সেই বেংকৰ নামখন ইয়াত দি দিব। তাৰপিছত একাউণ্ট নাম্বাৰখন ইয়াত দি দিব, পুনৰ আকৌ কনফাৰ্ম কৰিবৰ কাৰণে একাউণ্ট নম্বৰখন ইয়াত দি দিব। তাৰপিছত আপোনালোকে যদি ইয়াত এটা কেপচা চাব পাৰিছে, এই কেপচাটো আপোনালোকে ইয়াত যে আছে ৱৰ্ড ভেৰিফিকেশ্যন, আপোনালোকে এই কেপচাটো আপোনালোকে এই ৱৰ্ড ভেৰিফিকেশ্যন অপশ্যনটোত দি দিব। দি পেলাই জাষ্ট আপোনালোকে এই তলত যে আপোনালোকে চাব পাৰিছে চেণ্ড অ' টি পি অন ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। আৰু এটা কথা, আপোনালোকে যদি পাছবুকৰ লগত আধাৰ কাৰ্ডখন লিংক কৰা নাই তেন্তে আপোনালোকে পে'মেণ্টসমূহ চেক কৰিব নোৱাৰিব। সেইবাবে যদি লিংক কৰা নাই লিংক কৰি ল'ব। তাৰপিছত আপোনালোকে এই চেণ্ড অ' টি পি আছে যে এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ পাছবুকৰ লগত যোনটো মোবাইল নম্বৰ মানে আধাৰ কাৰ্ড পাছবুক যোনটো মোবাইল নম্বৰ লিংক আছে সেই মোবাইল নম্বৰত এটা অ' টি পি আহিব। সেই অ' টি পিটো আপোনালোকে ইয়াত এটা বক্স আহিব, এই বক্সত দি আপোনালোকে এটা ছাবমিট বুলি অপশ্যন আহিব। সেই ছাবমিট বুলি অপশ্যনটো দিয়াৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ কিটো স্কিমৰ পৰা কিমান টকা সোমাইছে আপোনালোকে সকলো তথ্যসমূহ জানিব পাৰিব। মই আপোনালোকক দেখাব নোৱাৰিলোঁ, কাৰণ মোৰ মানে আধাৰ কাৰ্ডখন পাছবুকৰ লগত লিংক নাই, সেইবাবে মই আপোনালোকক দেখাব নোৱাৰিলোঁ। আপোনালোকে এইদৰে চেক কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকক ধন্যবাদ।